হাই ফ্ৰেণ্ড, আজি আপোনালোকৰ ল'ৰা ছোৱালীৰ কাৰণে লেটাৰ এ আৰু টিৰ সহায়ত এটি চৰাইৰ ছবি আঁকি দেখুৱাম। প্ৰথমতে লেটাৰটো আঁকি ল'ম। আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীক চৰাইৰ ছবি এনেদৰে শিকাব। প্ৰথমতে লেটাৰটো আঁকিবলৈ ক'ব। তাৰপিছত দুই চাইডে ডি দুটা আঁকিলে হৈ যাব। এটোৰ ওপৰত চাৰিওফালত ডি লিখি দিলে হ'ব। শিকাই দিব এইদৰে এনেকুৱা দিয়া, তাৰপিছত ডি হৈ যাব। এতিয়া ইয়াতে অলপ ঘূৰণীয়াকৈ চৰাইটোৰ মাথা মূৰ ভাগ আঁকি ল'ব। এতিয়া মুখখন আঁকি লওক। একেবাৰে সহজ, আৰু এটা চিন দি দিয়া, হৈ গ'ল। অলপ তলফালে জোঙা কৰি লোৱা, পেয়াৰ চৰাই যেন লাগিব। এয়া কালাৰ কৰিবলৈ দিব তেওঁলোকক। মই এনেদৰে আঁকিলোঁ কাঠ পেঞ্চিল কালাৰৰ সহায়ত। আপোনালোকে কালাৰ কৰি দিব। প্ৰথমত অঁকা শিকিব, তাৰপিছত কালাৰ কৰিবলৈ দিব। নহ'লে আপোনালোকে আঁকি দিব, তেওঁলোকক ক'ব যে তোমালোকে কালাৰ কৰা। এয়া পাখি কেইখন আঁকি আছোঁ। ডেউকাৰ পাখি আকৃতি আঁকি আছোঁ। আমি আমাৰ একেবাৰে সৰু সৰু ল'ৰা ছোৱালীক আমি নানা ধৰণৰ কৌশল অৱলম্বন কৰি চৰাইৰ ছবি বা চৰাই, ফুল, বহুত কিবা এইবিলাক আমি অঁকা শিকাব লাগে প্ৰথম পৰ্যায়ত। এয়া চৰাইৰ পাখি কেইখন আঁকি ল'লোঁ। এতিয়া পাখি কেইখন অথবা ডেউকা কেইখন দুখন মেলি বহি আছে যেন এটি ডালৰ ওপৰত, এনেধৰণে আঁকিলোঁ। এনেধৰণৰ ভিডিঅ' পাবলৈ সহজ সৰল পদ্ধতিত ছবি অঁকা শিকিবলৈ আপোনালোকৰ ল'ৰা ছোৱালীৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। এয়া চৰাইটো সম্পূৰ্ণ হৈ গ'ল মোৰ বনোৱা। চৰাই আঁকোতে আৰু কোনো ধৰণৰ কষ্ট নহ'ব, কাৰণ ইয়াতে এটি কৌশল অৱলম্বন কৰিলোঁ। এৰ সহায়ত, কেপিটেল লেটাৰ এৰ সহায়ত চৰাইটো অংকন কৰিলোঁ। তাৰপিছত পিঠিত, তাৰপিছত ডিৰ আকৃতি ল'লোঁ। লেটাৰ ডিৰ পাখি দুইখন ডি আৰু এৰ সহায়ত মিলাই আমাৰ এই চৰাইটো বনোৱা হৈ গ'ল।